মোৰ কথা বাদ দে, প্ৰীতিয়ে মোক যেতিয়া লগ পায় তেতিয়া তোৰ কথাকে সোধে। মন গলিছে যেন পাওঁ, বুজিছ? চৰি ইয়াৰ, এতিয়া সেইবোৰ কথা বাদ দে। আৰে তোৰ আকৌ কি হ'ল? তই একেবাৰে প্ৰেম মায়ামো এৰি পেলাই এইবাৰ একেবাৰে তপজপত ধৰিম বুলি ভাবিছ নেকি? নাই অ, তই দেখোন জানই চব কথা। আহা, ইমান টেনচন নল'বি, ব'ল অলপ ফুৰি আহোঁগৈ। মোৰ মন নাই, তোৰ লগত মোৰ বহুত কথাই পাতিব লগা আছে। বা তই হঠাৎ ইমান চেঞ্জ হৈ গ'লি যে, তোৰ ক্ষেত্ৰত ইমান চেঞ্জ ভাল নালাগে। চেঞ্জ হৈছোঁ, নোহোৱা নহয়, কাৰণ আছে। সমীৰণৰ কিবা খবৰ পালি? পাম, সমীৰণ গুৱাহাটীৰে ক'ৰবাত আছে। তই প্ৰীতিৰ পৰা সমীৰণৰ ফটো বা ফোন নম্বৰটো কালেক্ট কৰি দিব পাৰিবি নেকি? তইনো নানো কিয়? নাই, মই নাযাওঁ। সমীৰণক প্ৰীতিৰ সন্মুখত থিয় কৰাই নিদিয়ালৈকে মই প্ৰীতিৰ সন্মুখত থিয় নহ'ম। ভীষ্ম প্ৰতিজ্ঞা নেকি? মই কিছুমান কথা এতিয়াহে উপলব্ধি কৰিব পাৰিছোঁ ৰক্তিম। কি কথা? প্ৰীতিয়ে যে সমীৰণৰ কথা কৈ আছিল আৰু তালৈ গৈ মই তাৰ বিষয়ে বহুত কথাই জানিলোঁ। তাৰ কথাবোৰ শুনি মই বৰ আচৰিত হৈছোঁ। কি জানিলি, কি শুনিলি ক? সেই ল'ৰাজন আনতকৈ বেলেগ, সঁচাই বেলেগ। মানে সি এজন অনাথ ল'ৰা, এনিটাইম আনৰ কাৰণে চিন্তা কৰে, আনক সহায় কৰি ভাল পায়। আৰে সমীৰণৰ কথা শুনিলে তোৰ শুনি থাকিবলৈ মন যায়। গাঁৱত সকলোৱে তাক ভাল পায়, কাৰোবাক সহায়ৰ প্ৰয়োজন হ'লে সি হাজিৰ। কথাবোৰ শুনি কিবা তাক লগ পাবলৈ মন গ'ল, কিন্তু কেনেকৈ লগ পাম সেইটোৱে বুজি নাপালোঁ। তই মোক এটা হেল্প কৰি দে না। হেল্প? দাদা, তই এইবোৰ কিয় কৰিছ? দাদা, তোৰ মই ভৰিত ধৰিছোঁ, মোক মাফ কৰি দিয়ক দাদা। দাদা, মই চুকনা ঘৰলৈ একো বেলেগ কামত যোৱা নাছিলোঁ, তাইক মই ভাল পাওঁ, সেইকাৰণে মই তাইক লগ ধৰিবলৈ আহিছিলোঁ। তই যদি তেওঁলোকৰ লগত সকলো পাতিব পাৰই তেতিয়াহ'লে তই আৰু মোৰ প্ৰয়োজন ক'ত? দাদা, তোক মই অপ্ৰয়োজনীয় বুলি কিয় ভাবিম? সেইখিনি সময়ত মই কি কৰিছিলোঁ মই নিজে গম পোৱা নাছিলোঁ, আৰু আংকলে মোক চিনাকি হ'বলৈ মাতিছিল, আৰু তই? মই বুজি পাইছোঁ, তোৰ হয়তো কোনোবাখিনিত মোৰ ওপৰতো বিশ্বাস নাইকিয়া হৈ গৈছে। নহয় দাদা, তই মোক ভুল বুজিছ, জীৱনত তোৰ সমান বিশ্বাস মই কাকোকে কৰা নাই, আৰু সেইকাৰণে জীৱনৰ সকলো কথা মই তোকে কওঁ। কিন্তু কালি তোক বাৰে বাৰে ফোন কৰি থকাৰ পাছতো তই এবাৰো ফোনটো কিয় ৰিচিভ কৰা নাছিলি? মই জানো, মই ফোনটো ৰিচিভ কৰিলে তই মানা কৰিবি বিশ্বনাথ চাৰিআলি আহিবলৈ। মই বৰ দুমোজাত পৰিছোঁ, তোক মই সঁচা কথাও ক'ব নোৱাৰোঁ, মিছা কথাও ক'ব নোৱাৰোঁ। তই জাননে তোৰ কাৰণে পেহী আৰু আমি কিমান চিন্তাত আছে? জানো দাদা, মোৰ ভুল হৈছে। ভুল হ'ল? এতিয়া বল, পেহীহঁতৰ ঘৰলৈ যাওঁ। এতিয়াই? কিয়? তই ইয়াতে থাকিম বুলি ভাবিছ নেকি? নহয় মানে, ভাবিছিলোঁ আজিয়ে আহিছোঁ, আজি ৰাতিটো আমহঁতৰ ঘৰত থাকি যাওঁ, আৰু চুকুনা দেউতাকে মোক লগ পাম বুলি কৈ আছে। ঠিক আছে, তই যাৱ নাযাওঁ তোৰ কথা, মই যাওঁ। দাদা গুৱাহাটী গ'ল? অঁ। কিন্তু মলয়, এই সাধাৰণ কথাটোত দাদাই বেয়া পাব মই কিন্তু ভবা নাছিলোঁ। তুমি যেনিবা প্ৰথম আমাৰ ঘৰলৈ আহিলাই, তাতে বেয়া পাব লগা কি কথা আছে? আফটাৰ অল তুমি মোক ভাল পোৱা, মইতো তোমাক ভাল পাওঁ। তুমি দাদাক বেয়া নাপাবা, ই বৰ সাধাৰণ ল'ৰা। নাই নাই, তেনেকৈ আচলতে তোমাৰ দাদা বুলিয়ে নহয়, মোৰ মা দেউতা ৰিয়েক্ট কৰিলেও মই বেয়া পাওঁ। মলয়, তুমি বেয়া নাপাবা, আচলতে মই ভৱিষ্যতে থাকিব লগা ঘৰখনৰ মানুহৰ বিষয়টো জনাটো দৰকাৰ, নাজানিলে মই এডজাষ্ট হ'ম কেনেকৈ? হয়, ঠিক আছে, এতিয়া সেইবোৰ বাদ দিয়া, তোমাৰ দেউতাই মোক অফিচলৈ মাতিছে, তালৈকে যাওঁ। ঠিক আছে দিয়া, ব'লা ব'লা। আৰু এটা কি কথা জানা সৰফৰাজ, আংকলে এইবোৰ সকলো প্ৰপাৰ্টি বহুত কষ্টৰে কৰিছে। যোৱাই ঘম বুলি যে সকলো প্ৰপাৰ্টি মই পাম সেইটো মই আশা কৰি ৰখা নাই। নিজে মই কষ্ট কৰি আংকলৰ নিচিনা মানুহ এজন হোৱাকে মই ছাকচেছফুল মানুহ বুলি ভাবোঁ। ৰিয়েলি, যাচি দিয়া সোণৰ মূল্য নাই।